কবিতাৰ শিৰোনামা সুগন্ধি সপোনৰ ঠিকনা। কবি দিব্য গগৈ, আবৃত্তিত পল্লৱিতা বৰুৱা। দেখা নাছিলো কাহানিও সপোন চাহজাহান হৈ, তোমাৰ স্মৃতিত তাজমহল বনাম। তোমাৰ বাবে মোৰ টুকুৰা টুকুৰে ভাঙি পৰা হৃদয়খনেই আছিল একোটা তাজমহল। অথবা ৰোমিঅ জুলিয়েট হৈ প্ৰেমৰ বৰষা বোৱাব বিচৰা নাছিলো গোটেই পৃথিৱী। তোমাৰ বাবে বুকুতে আছিল গোটেই পৃথিৱীখন। আকাশ হ'ব বিচৰা নাছিলো কাহানি, জিকমিক তৰা হৈ ওমলাম তোমাক। বুকুৰ ফাকেৰে সৰকি অহা এচেৰেঙা কুমলীয়া ৰ'দ হৈ মাথো জিৰাব খুজিছিলো তোমাৰ বক্ষবহুল হৃদয়ত। জাগ্ৰত প্ৰহৰীৰ দৰে অহৰহ ফুলি থকা প্ৰেমময় পদুম পাহি থোপা থোপে সৰিছিল কাহানি বাই তুমি নজনাকৈ। স্বপ্ন বিভোৰ হৃদয়ত এজাক ধুমুহালো, জীৱনৰ ৰেলখনত আগবাঢ়ি গৈ গৈ হঠাৎ যেন এদিন মই নামি পৰিছিলো কোনোবা এটা প্ৰেমহীন ষ্টেচনত, য'ত নাছিল প্ৰেম, ভালপোৱা, আবেগ, অনুভূতি, হাঁহি, কান্দোন, আনকি তুমিও। সেইদিনাই ভাৰসাম্য হেৰুৱাই পেলাইছিল মোৰ মন আৰু মগজুৱে। এটা দুৰ্গন্ধময় ডাষ্টবিনলৈ পৰিণত হৈছিল মোৰ প্ৰেম ভৰা হৃদয়খন। এতিয়া যে মই পৃথিৱীৰ সকলো ৰং হেৰুৱাই যান্ত্ৰিকতাৰ কোবাল সোঁতত সভ্য সমাজৰ প্ৰতিজন প্ৰেমিক প্ৰেমিকাৰ উপলুঙা আৰু ইটিকিঙৰ পাত্ৰ হৈ কঢ়িয়াই লৈ ফুৰিছো এক দুৰ্বিষ জীৱন। আৰু এনেকৈয়ে হেৰুৱাই পেলাইছিলো সুগন্ধি সপোনৰ ঠিকনা।